কবিতাৰ শিৰোনাম সাগৰ দেখিছা, কবি দেৱকান্ত বৰুৱা। সাগৰ দেখিছা? দেখা নাই কেতিয়াও, ময়ো দেখা নাই, শুনিছোঁ তথাপি। নীলিম সলিল ৰাশি, বাধাহীন উৰ্মিমালা আছে দূৰ দিগন্ত ব্যাপী। মোৰ এই অন্তৰখনি সাগৰৰ দৰেই নীলা, বেদনাৰে দেখা নাই তুমি? উঠিছে মৰিছে যত বাসনাৰ লক্ষ্যঢৌ, তোমাৰে স্মৃতিৰ সীমা চুমি। শুনা নাই মোৰ সাগৰত তুমি, শুনা নাই ধুমুহাৰ উতলা সংগীত, বুজা নাই অনুভৱো কৰা নাই ফুলনিত বসন্তৰ কোমল ইংগিত। দেখিছাতো ৰাম হেনো বাৰিষাৰ ডাৱৰত পোহৰৰ মোহন গৌৰৱ, প্ৰেমৰ পোহৰ দীপ্ত মোৰ হিয়া আকাশত, দেখিছানে ৰঙৰ উৎসৱ? মাজ নিশা সাৰ পাই শুনিছানে কেতিয়াবা কেতেকীৰ হিয়া ভগা মাত? ভাবিছানে বাৰু এটি পক্ষীৰ ডিঙিত কান্দে মানুহৰ বুকুৰ সম্বাদ? মই জানো তুমি কিটো জানা, হেৰা মোৰ হিয়াহীনা প্ৰিয়া। তুমি জানা মাথো, তুমি মই। তুমিতো নাজানা হাই কি আমি গাথো, জয় পৰা মালতীৰে জয়ৰ গৌৰৱ মালা। মিলনৰ কাৰেং সোণালী সাজো কিয়, পৃথিৱীত দুখৰ বোকাৰে আমি। তুমি নুবুজিবা সখী, কিনো বেদনাত ষষ্ঠীত প্ৰতিষ্ঠা কৰা বেদীক বিসৰ্জো আমি বিজয়াৰ বিফল সন্ধিয়াত। সন্ধিয়া নামিছে, নামি থওক হেৰা, নালাগে জ্বলাব চাকি। দুটি নয়নৰ সহজ প্ৰভাৰে আজি নাখিবা তিমি তুমি অন্ধকাৰ ঘোৰ জগতৰ। ধন্যবাদ।